নমস্কাৰ সকলোকে স্বাগতম জনাইছো আজি মই বনাম ঔটেঙাৰ আচাৰ আচাৰ বনাবলৈ মই দুটা ঔটেঙা লৈছো ঔটেঙাটো এনেদৰে কাটি ভালদৰে ধুই লৈছো যাতে খিনি গুছি যায় আপোনালোকে নিজৰ মতে ঔটেঙাখিনি কাটিব পাৰে ধুই হোৱাৰ পিছত মই এনেদৰে কুকাৰত ভৰাই লৈছো আৰু পানী অকমান দি দিছো আৰু লগতে দি দিম মই নিমখ আৰু হালধি আৰু মই গেছত উঠাই এবাৰ হুচেল মাৰিবলৈ দিম নমাই লোৱাৰ পিছত মই পানীখিনি টুকি লম পানীখিনি টুকি হোৱাৰ পিছত মই এনেদৰে খুন্দনাটোত থেতেলিয়াই লৈছো এনেদৰে কৰি ল'ব যাতে আঁহখিনি ওলাই আহে আৰু চালনী এখনত এনেদৰে থৈ মই এদিনৰ কাৰণে ৰ'দত দি লম ৰ'দত দি হৈ গ'ল এতিয়া মই সুমুৱাই লম এতিয়া মই মছলাখিনি যোগাৰ কৰোঁ এয়া লৈছোঁ চফ গুটি বগা সৰিয়হ জনি গুটি কালজিৰা তেজপাত এখিলা জিৰা আৰু খুন্দি লোৱা জালুক মিঠি গুটি ধনিয়া গুটি আৰু এইফালে লৈছো চেনি জলকীয়া নিমখ আৰু হালধি প্ৰথমতে মই কেৰাহীখন গৰম কৰি লৈছো আৰু গোটেই মছলাখিনি এনেদৰে ভাজি লম হিটটো লো ফ্লেমত ৰাখি মই 5 মিনিট মান এনেদৰে লৰাই থাকিম পাঁচ মিনিট মান ভাজি থকাৰ পিছত মই এতিয়া নমাই লম আৰু ঠাণ্ডা হ'বলৈ দি লম ঠাণ্ডা হোৱাৰ পিছত মই এতিয়া খুন্দনাৰে খুন্দি লম বেছি মিহিকে খুন্দিব নালাগে এনেদৰে আধা ফালি যোৱাকেহে মই খুন্দিছো এতিয়া মই কেৰাহীখনত তেলখিনি গৰম কৰি লম দুটা ঔটেঙাত মই তেল এপোৱাহে দিছো তেল গৰম হোৱাৰ পিছত মই দিছো তেজপাত চেনিখিনি দি লৈছো আৰু চেনিখিনি অকমান গলি যোৱালৈকে মই এনেদৰে লৰাই থাকিম তেজপাত দিয়াৰ পিছতে শুকান জলকীয়া দিলে গোন্ধটো ভাল আহে মোৰ ওচৰত নাই কাৰণে মই নাই দিয়া এতিয়া দিছো কেঁচা জলকীয়া সোৱাদ অনুসৰি নিমখ আৰু মছলাখিনি দি ললো এতিয়া ভালদৰে মিলাই লম মছলাখিনি মিলাই 5 মিনিট মান হোৱাৰ পিছতে মই দি দিছো এদিন ৰ'দত শুকুৱাই থোৱা ঔটেঙাখিনি গোটেইখিনি দি হোৱাৰ পিছতে মই ভালদৰে মিলাই লম হালধি মই আগতে দিছিলো সেইকাৰণে মই এতিয়া হালধি নাই দিয়া গেছৰ হিটটো লো ফ্লেমতে ৰাখি মই এনেদৰে লৰাই থাকিম 20 মিনিট মান লৰাই থকাৰ পিছত এয়া আচাৰ হৈ গ'ল আৰু এতিয়া মই ঠাণ্ডা হ'বলৈ দিম আৰু কাঁচৰ বয়ামত ভৰাই থম এনেদৰে আচাৰ বনাই বহুত দিনলৈ খাব পাৰি মাজে মাজে ৰ'দত দি থাকিব লাগে তেতিয়া আচাৰখিনি বেয়া হৈ নাযায় আৰু আচাৰখিনি খাবলৈ উলিয়াওঁতে তিতা চামুচেৰে উলিয়াব নালাগে চামুচখনত পানী লাগি থাকিলে তেতিয়া আচাৰখিনি বেয়া হৈ যায় ভিডিঅ'টো যদি চাই ভাল লাগিলে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু আপোনালোকেও ঔটেঙাৰ জ্বলা মিঠা আচাৰ খাই চাব